হয় মেধাৱী পংখী সন্দিকৈ ৰহস্যজনক মৃত্যুক লৈ অসম জুৰি তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত থকাৰ সময়তে কেতবোৰ ন ন তথ্য পোহৰলৈ আহিছে পংখী সন্দিকৈৰ মৃতদেহ যোৱা তিনি মে'ৰ তিনি মে'ৰ পুৱা নামৰূপ থাৰ্মিলৰ এটা কোৱাৰ্টাৰত উদ্ধাৰ হৈছিলে সেয়া ইতিমধ্যেই আমি জনাইছোঁ কিন্তু এতিয়া আৰু এটা তথ্য পোহৰলৈ আহিছে সেয়া হৈছে তিনি মেৰ পূৰ্বে দুই মেৰ নিশা দহ বাজি ছাপন্ন মিনিটত পংখী সন্দিকৈয়ে ফোন কৰিছিলে তেখেতৰ শিৱসাগৰৰ এগৰাকী কলেজীয়া বান্ধৱীলৈ তেওঁৰ নাম হৈছে আছমিন আৰা আহমেদ সেই বান্ধৱীগৰাকীলৈ ফোন কৰি পংখী সন্দিকৈয়ে স্পষ্টকৈ জনাইছিলে বান্ধৱীগৰাকীক যে তেওঁক নীতিকেশ দাসে মাৰপিট কৰিছিলে দুয়োমেইৰ নিশা আৰু মাৰপিট কৰাৰ কাৰণ হ'ল কোনো ছোৱালীৰ লগতে তেওঁৰ মেছেজ দিছিলে যিটো দেখিছিলে পংখী সন্দিকৈয়ে আৰু তাৰ পিছত পংখী সন্দিকৈয়ে নীতিকেশ দাসৰ লগত থকাটো সম্ভৱ নহয় বুলি ডাইভৰ্চ দিব বিচৰা বিচৰা বিচৰাৰ উদ্দেশ্যে তেওঁ সাপে খাতিৰ থকা নীতিকেশ দাসৰ বাসগৃহলৈ যাব বিচাৰিছিলে নিশাই কিন্তু তাৰ পিছত কি হ'ল সেয়া স্পষ্ট নহয় আৰু এই কথা কৈছে যি পংখী সন্দিকৈ বান্ধৱী যিগৰাকী আছে সেই বান্ধৱীগৰাকীয়ে আমাৰ আগত এই তথ্য সদৰি কৰিছে যে দুই মেইট তেওঁলৈ নিশা দহ ছাপন্ন বজাত ফোন কৰিছিলে পংখী সন্দিকৈয়ে আৰু পংখী সন্দিকৈয়ে সেই বা সেই কথা স্পষ্ট কৰিছে যে তেওঁক মাৰপিট কৰিছিলে নীতিকেশ দাসে এই কথাখিনি কৈছিলে পংখী সন্দিকৈয়ে তেওঁৰ শিৱসাগৰত থকা বান্ধৱীগৰাকীক কিন্তু তাৎপৰ্যপূৰ্ণ কথা হৈছে যে এতিয়াও আৰক্ষীয়ে কিন্তু এইবিলাক তথ্য কিয় সংগ্ৰহ কৰা নাই কিয় ভাষ্য গ্ৰহণ কৰা নাই সেয়া কিন্তু ৰহস্যজনক আচলতে ৰক্ষণাবেক্ষণ দিব বিচৰা হৈছে নেকি নীতিকেশ দাসক যাৰ বাবে আচলতে আৰক্ষীয়ে পং পংখী সন্দিকৈয়ে শেষৰ ফালে মৃত্যুৰ পূৰ্বে তেওঁ কাৰ লগত যোগাযোগ আছিলে বা কল লিষ্টত তালিকা চাই আচলতে অনুসন্ধান কৰাটো প্ৰয়োজন আছিলে সোধা পোছা কৰাটো প্ৰয়োজন আছিলে কিন্তু আৰক্ষীয়ে এতিয়াও তেওঁৰ পংখী সন্দিকৈ বান্ধৱী হওক বা বন্ধু বান্ধৱীসকলকো সৈতে ভালদৰে ভাক্ষ সংগ্ৰহ কৰা নাই বা যোগাযোগ কৰা নাই ইয়াৰ পৰা আচলতে কাক আচলতে ৰেহাই দিব বিচৰা হৈছে নেকি আচলতে অভিযুক্তক তেনেধৰণৰ প্ৰশ্ন উত্থাপন হৈছে ইয়াৰ কিন্তু যিয়েই নহওক এই ঘটনাটোক লৈ তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে আৰু এটা উচিত তদন্তৰ দাবী তুলিছে সেই সময়ত নিশা কি হৈছিলে নামৰূপ থাৰ্মেলৰ কোৱাৰ্টাৰত সেয়া আমি নিজেই দেখা নাই কিন্তু বিভিন্ন পক্ষত যোগাযোগ কৰি বিভিন্নজনে অভিযোগ উত্থাপন কৰিছে যে পংখী সন্দিকৈক শাৰীৰিক মানসিকভাৱে অত্যাচাৰ কৰিছিলে যাৰ বাবে আচলতে এনে এটা পৰ্যায়লৈ গুচি গৈছিলে মোৰ কাষত বৰ্তমান আছে আটাচুৰ শিৱসাগৰ জিলা সম্পাদক আৰু শিৱসাগৰ কলেজৰ ছাত্ৰ সতা সভাৰ সম্পাদক কি ক'ব চাওক আজি মৃত্যু হোৱাৰ পংকী সন্দুকৈক হত্যা কৰা আজি কিমান দিন অতিক্ৰম কৰিলে কিন্তু আজি পৰ্যন্ত চূড়ান্ত ফৰেঞ্চিক প্ৰতিবেদন প্ৰকাশ কৰিব নোৱাৰাটো আচলতে অসম আৰক্ষী এটা চূড়ান্ত ব্যৰ্থ হৈছে এইটো প্ৰথম কথা আৰু দ্বিতীয় কথা এই তেওঁলোকে যে যিটো এটা দীঘলীয়া প্ৰচেছত যে তেওঁলোকে এটা তদন্ত যে হৈছে এই তদন্তটোত যে কোনোবাখিনিত যে পংকী সন্দুকৈক হত্যা কৰা এই কাল্পিত নীতিকেশ দাসক যে সহায় কৰিব বিচৰা এছাম ব্যক্তিক যে এটা চক্ৰক যে আচলতে এই ঢিলা সোপা ঢিলাৰ যিটো তেওঁলোকে তদন্ত এই তদন্তৰ কোনোবাত যে সুৰুঙা প্ৰদান কৰিব এইটো প্ৰায় নিশ্চিত আৰু দ্বিতীয় কথা এটা কথা আমি স্পষ্ট ভাষাৰে টাইহ ছাত্ৰ সন্থাই কৈছোঁ আমি প্ৰতিবাদো সাব্যস্ত কৰিছোঁ আমাৰ ডিব্ৰুগড়ৰ পৰা আদি কৰি আমাৰ ডিব্ৰুগড় জিলালৈকে প্ৰতিবাদ তীব্ৰতৰ ৰূপত গঢ়ি তুলিছে সেই এটা কথা আমি অসমৰ কি এটা কথা কৈছোঁ যে এগৰাকী ব্যক্তিক সানি খুচি মাৰি হত্যা কৰিলেই যে হত্যাকাণ্ড এইটো সংঘটিত কৰাটোৱেই যে হত্যাকা হত্যাকাৰী সেইটো নহয় আচলতে তেওঁ এগৰাকী যুৱতীক যে মানসিকভাৱেও যদি তেখেতক প্ৰেছাৰাইজ কৰাৰ কথাও ইতিমধ্যে স্পষ্ট হৈছে আৰু ইতিমধ্যে তেখেতে অন্যান্য যুৱক অন্যান্য যুৱতীৰ লগত থকা মানে কিছুমান সম্পৰ্কৰ কথা স্পষ্ট হৈছে গতিকে ইমানখিনি কথা মেণ্টেলি তেওঁক প্ৰচাৰ কৰাৰ পিছত এইবোৰ কথা জৰ্ট জল পত স্পষ্ট তেওঁৰ শৰীৰৰ আঘাতৰ চিনেমা স্পষ্ট তাৰ পিছতো আজি পৰ্যন্ত তেওঁলোকে যে তাৰ নীতিকেশ দাসৰ ওপৰত যে কোনো ধৰণৰ যে প্ৰতিবেদন দিব পৰা নাই এইটো এইটো কথাটো তেওঁলোকৰ ব্যৰ্থত সুচাইছে আমি স্পষ্ট ভাষাৰে কৈছো আৰু খুব কম সময়ৰ ভিতৰত যদি তেওঁলোকে এই নীতিকেশ আহ দাসৰ ওপৰত যদি এটা কঠোৰতকৈ কঠোৰ চাৰ্জ শ্বিট দাখিল কৰিব নোৱাৰে তেনেহ'লে আমি নিশ্চয়কৈ প্ৰতিবেদন কাৰ্যসূচী হাতত তুলিবলৈ বাধ্য হ'ম কি কবা তোমালোকৰ আচলতে একেখন ছাত্ৰ সভাৰে তোমালোকৰ পূৰ্বৰ প্ৰাক্তন ছাত্ৰী আছিলে এই কলেজৰ পোনপ্ৰথমে চৰকাৰ তথা প্ৰশাসনৰ সকীয়াই দিব বিচাৰিছোঁ যে যদিহে পংকী সন্দিকৈ হত্যাৰ তদন্ত খৰতকীয়া নহয় আমি শিৱসাগৰলৈ ছাত্ৰ সমাজে আগন্তুক দিনৰ এক বৃহৎ প্ৰতিবাদী কাৰ্যসূচী হাতত ল'ম ইমান দিনে চৰকাৰক ইমান দিনে তেওঁৰ হত্যাকাণ্ডৰ একো বিভিন্ন সূত্ৰৰ পৰা গম পাইছোঁ তেখেতক শাৰীৰিকভাৱে হওক বা মানসিকভাৱে হওক বিভিন্ন হত্যাৰ চিন আমি স্পষ্টকৈ দেখি পাইছোঁ আৰু বিভিন্ন সূত্ৰৰ পৰা জানিব পাৰিছোঁ যে তেখেতক তেখেতৰ দেহত আঘাতৰ চিন আছিল ইমানখিনি দেখাৰ পিছত চৰকাৰ তথা প্ৰশাসন তথা অসম আৰক্ষী কিয় নিমাত হৈ আছে

হয় আমি তেখেতৰ আমি বিভিন্ন সূত্ৰৰ পৰা গম পাইছিলোঁ যিহেতু সন্দিকৈ আমাৰ চিনিয়ৰ আছিলে আৰু তেখেতে লগতে আমাৰ আমাৰ লগত এক সম্পৰ্ক ঘূৰি আছিলে কাৰণ ছাত্ৰকথা সভাৰ তেওঁ দুহেজাৰ একৈশ বৰ্ষৰ ছাত্ৰকথা সভাৰ সম্পাদিকা সহকাৰী সম্পাদিকা আছিলে তেনেকৈ আমি তেওঁৰ লগত আমি ভাল আছিলোঁ তাৰপিছত যিদিনা তেখেতে আত্মহত্যা কৰিছিল তে সেইদিনা গম পালোঁ যে এই আত্মহত্যা আত্মহত্যা হৈ আমহত্যা হত্যাকাণ্ড উৰ্জিবলৈ চেষ্টা কৰিছে বিভিন্ন তেখেতৰ সহপাতীসকল গ'ল ডিব্ৰুগড় সসামৰিক চিকিৎসালয়ত তাৰ পৰা গম পালোঁ যে তেখেতৰ দেশত আঘাতৰ শ্ৰেণী স্পষ্টক ফুটি উঠিছে আৰু লগে লগে তেখেতৰ সহ মাৰপিট কৰিছিলে নেকি কিবা হয় হয় তেখেতৰ সহপাঠীসকলে কোৱা মতে তেখেতৰ দেশত আঘাতৰ চিন স্পষ্টকৈ পুতি উঠিছে এৰ হয় আচলতে এই ঘটনাটোৰ উচিত তদন্ত সকলোৱে বিচাৰিছে কাৰণ পংখী সন্দিকৈয়ে মৃত্যুৰ পূৰ্বে কাৰ কাৰ সৈতে যোগাযোগ কৰিছিলে বা কাক কি কথা জনাইছিলে এই বিষয়ে যে মাৰপিট কৰা বুলি যি অভিযোগ উঠিছে মৃত্যুৰ পূৰ্বে গতিকে সেই বিষয়বিলাক আৰক্ষীয়ে পুংখানুপুংখভাৱে আচলতে তদন্তৰ আওতালৈ আনি আচলতে সাক্ষ্য প্ৰমাণ সংগ্ৰহ কৰাটো প্ৰয়োজন অনাগত সময়ত লক্ষণীয় হ'ব আৰক্ষীয়ে কি ধৰণে তদন্তৰ গতি আগবঢ়াই নিব কিন্তু সকলোৱে কিন্তু এটাই বিচাৰিছে এটা উচিত তদন্ত হওক আৰু যি ভুক্তভোগী পৰিয়ালে ন্যায় পাওক